ছোৱালী পঢ়ি আছে সবৰে বেংক একাউণ্টত আমি 1500 কৈ টকা দিম কিতাপ কিনিবৰ কাৰণে প্ৰায় এক অহা 10 ফেব্ৰুৱাৰীৰ আগতে নিয়ার এবাউট 16,000 নতুন নিযুক্তি হব 16,000 আৰু প্ৰায় 20,000 শিক্ষকৰ চাকৰি ফেব্ৰুৱাৰী মাহৰ ভিতৰতে প্ৰাদেশিকৰণ হব অনিয়মীয়া আৰু 2,000 হব যি হৈ গল অলৰেডি কেবিনেটে তাৰ প্ৰচেছখিনি কমপ্লিট কৰি নিযুক্তি পত্ৰখন হাতত তুলি দিব লাগে গতিকে 26 জানুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈ শিক্ষা বিভাগে বহুকেইটা ভাল খবৰ অসমৰ ৰাইজক দিব আমি এইকেইদিনত যিমান ডিগ্ৰীত ল'ৰা ছোৱালী পঢ়ি আছে সবৰে বেংক একাউণ্টত আমি 10 ফেব্ৰুৱাৰীৰ আগতে নিয়াৰ এবাউট 16,000 নতুন নিযুক্তি হ'ব 16,000 আৰু প্ৰায় 20,000 শিক্ষকৰ চাকৰি ফেব্ৰুৱাৰী মাহৰ ভিতৰতে প্ৰাদেশিকৰণ হ'ব অনিয়মীয়া যিসকল হৈ আছে অনিয়মীয়া আৰু 2,000 হ'ব যি হৈ গ'ল অলৰেডি কেবিনেটে তাৰ প্ৰচেছখিনি কমপ্লিট কৰি নিযুক্তি পত্ৰ